রাতিপুৱা 8টা বজাৰ পৰা বৃদ্ধি পাইছে বৰ্তমান কেইটা পৰিয়ালে পানীৰ কবলত পৰিছে আছে 9-10টা মান আছে 9-10টা মান তেওঁলোকৰ তুমিও আছা নেকি তাৰ ভিতৰত মই আছো আমাৰ ঘৰ ইয়াতে হয় কি কি অসুবিধা হৈছে তোমালোকৰ আমাৰ সকলো অসুবিধা হৈ আছে খোৱা বোৱা অসুবিধা পানী নাই এই মৰটো খবৰটো গৈছে নে নাই পৰহবাত খাৰুপিটিয়া নাই কতবা জানে আৰু জানে